되는 이거 해봤는 거서. 아, 나도 또 해봤어. 알았지? Hi guys, কি খবর সকলোকে আমাৰ চেনেল HP ব্লগ 55 লৈ স্বাগতম জনাইছো আৰু আজি এটা নতুন ব্লগ আপোনালোকলৈ লৈ আহিছো আৰু ব্লগটোত কি দেখুৱাম চাৰিওফালে পানী আৰু পানী আমাৰ ইয়াতে পানী এতিয়ালৈ কমাই নাই দেখিছেনে আপোনালোকে পানী কমাই নাই অলপ অলপ পানী কমিছে কিন্তু বহুত যথেষ্টখিনি পানী আছে এতিয়াও চ' উপায় নাই তথাপিও ব্লগটো ষ্টাৰ্ট কৰিছোঁ পানী থাকিলেও কি হ'ব যিহেতু আজি 19 জুন আৰু 2022 চন 22 চনটো বাদ দিয়ক বাৰু আজি 19 জুন যিহেতু আৰু মোৰ মিষ্টাৰ বাৰ্থডে বাৰ্থডে হিচাপে এটা সৰু ব্লগ আপোনালোকে নিম কি কৰোঁ কি নকৰোঁ এনে কিনো কৰিম এতিয়া পানীৰ কাৰণে ক'তো যাবও নোৱাৰোঁ তাৰপিছত নামঘৰলৈও যাবলৈ নামঘৰত গোটেই পানীয়ে পানী তো কি কৰিম তথাপিও সৰু সৰুকৈ এটা কিবা এটা কেক এটা বনাই কিনে মিষ্টাৰক গিফ্ট দিম আৰু কিবা আনি গিফ্ট দিবলৈ পৰা অৱস্থাত নাই যিহেতু এতিয়া চব পানী উঠিছে দোকান চোকানবিলাকো বন্ধ আছে এনেকৈ বাৰ্থডে চেলিব্ৰেট কৰিম আপোনালোকো অকণমান অকণমান দেখুৱাম আপোনালোকেও উইচ কৰিব যাতে মোৰ মানুহজন ভালে থাকে আৰু সদায় সুখী হয় মনে বিচৰা বস্তুবিলাক যাতে পায় ব'লক তাহলে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ৰাতি 12 বজাতে মই উইচ কৰিছোঁ ফাৰ্ষ্ট একো দিয়া নাই নাথাকিও উইচ কৰিছোঁ আৰু তেতিয়াৰ ভিডিঅ'টো বনোৱা নহ'ল যিহেতু আন্ধাৰ মানে কি মোবাইলৰ টৰ্চ জ্বলাই কিনে উইচ কৰিছোঁ চব ক'ত ভিডিঅ' বনোৱা হ'ব টোপনিত মোৰ মানুহজনে ক'বই নোৱাৰে মই সেইফালে ৰখি ৰখি কিনে উইচ কৰিছোঁ সেইটো জনোৱা নহ'ল তথাপিও মোৰ ফালৰ পৰা আৰু এবাৰ বাৰ্থডে উইচ কৰিম আপোনালোকে চাব কেনেকুৱা এক্সপ্ৰেশ্যন দিয়ে চ' উইচ কৰি আহোঁ আৰু এইবাৰ মোৰ মানুহজনৰ বাৰ্থডে পূৰা পানী পানী আৰু পানী আমাৰ ইয়াত বুলি নহয় চাৰিওফালে পানীত পানীত মানুহে বহুত কষ্ট পাইছে আৰু এইফালে বৰষুণ ওপৰৰ পৰা তলত পানী মানুহৰ মানে থাকিব খাব বহুত অসুবিধা হৈ গৈছে এতিয়া ক'ৰবাত ওলাই যায় কেনে কিবা এটা আনিবলৈও কেনেকৈ যাব আপোনালোকে কওকচোন পানী ইমানখিনি পানী আমাৰতো ইয়ালে মানে কি ইয়ালে পানী হৈছিলে এতিয়াতো পানী কমি গৈছে যথেষ্টখিনি কমিছে তথাপিও যথেষ্টখিনি পানী আছে আৰু এইবিলাক চাওকচোন ফুল চুলবিলাক চব উঠাই থৈ দিছোঁ টাবত ৰোৱাবিলাক উপায় নাই কি কৰিম আপোনালোকক দেখুৱাইছে পাণৰ গছডাল মৰিয়ে যাব এতিয়া যিখিনি হৈছিলে বেছি ডাঙৰ গছ নহয় ছাতি ওলমাই থৈ দিছে আৰু সেয়ে চাওক চব মৰি গৈছে ফুলৰ গছ এইবিলাক ফুলৰ গছবিলাক মৰিছে আৰু যিবিলাক আছে মৰিব এইবিলাক চাওকচোন পানীৰ তলত ডুব খাই আছিলে পূৰা এই গছৰ যে অকণমান অকণমানহে ওলাই আছিলে গোলাপ কেইডালৰ সেইটোৰ অকণমান আগটো ওলাই আছিলে তথাপি তাৰে কোনোবা এডাল দুডাল বাচিব কিন্তু বেছিখিনি মৰিবয়ে সেই মানুহজন আহিব ৰ'ব আপোনালোকক দেখাই আছোঁ কোনফালে দেখুৱাওঁ এইটো দেখিছে নহয় এই গছৰ ফাকেৰে অকণমান অকণমান দেখুৱাইছোঁ আপোনালোকক আহি আছে লোকে পানীয়ে পানীয়ে চাই থাকক দে আহি আছে মই উইচ কৰি আছোঁ ৰিয়েকশ্যনটো কেনেদৰে থলা হেপি বাৰ্থডে তোমাৰ বাৰ্থডে বানপানীয়ে লৈ আহিছে বুজিছানে চা পানী খুচৰাত বেয়া নহয় পুৰা পানী খুচৰি আছে ভৰি অৱস্থা নাই পানীয়ে খায় তথাপিও পানী আৰু পানী হ'লে কি হ'ব আমি বাৰু নানামতো বেলেগ কথা ডিউটিটো যাবই লাগিব পানী থাকিলে না হয় নাই তথাপিও সুখী হোৱা সদায় সদায় হাঁহি থকা নেকি বাৰু পানী তুমি দেখোন হেৰি দিয়া নাই চুইচ দিয়া নাছিলে কিয় দি থৈ গৈছা তথাপিও হেপী বাৰ্থডে গা পা ধোৱা নাই কেনেকৈ লাহা হৈছে এই বাদ দিয়ে গা ধোৱাটো বাদ দিয়ে বাৰ্থডে আৰু গা নুধুলিও চলি যায় হেপী বাৰ্থডে থেংক ইউ কেনেকৈ লাহা হৈছে নেকি মই মই বাৰ্থডে বুলি কি দিম আৰু ভাত খাচ ৰান্ধি ফেলাক খোৱাম আহি বাবৰে মাংস ভাত খুৱাব লাগিব মাংস আনি দোকান বন্ধ পানীত মাংস পানীত কোনে মাংস মানে কৈছোঁ নহয় চব আৰু ফুলবিলাক আৰু এতিয়া উঠাই দিছোঁ তাৰপৰা ৰোৱাবিলাক বাকী যিবিলাক আছিলে চব পানীৰ তলত আৰু গছবিলাক চাচোন আপোনালোকে পূৰা লেৰেলি গৈছে ক'ৰবাত আৰু এয়া আমাৰ পাণৰ গছ পাণ কিবাটো চাওকচোন কি ধুনীয়াকৈ হৈছিলে কিন্তু এতিয়া ৰ'দ দি দিছে অকণমান অকণমান কিন্তু পানী চাওক
মানে মোৰ ভৰিৰ কিমান সব পানীৰ তলত আমাৰ ইয়াত বোলে নহয় সব ঠাইতে পানী সেয়া বানৰ গছ সেইডাল সব ভাগচোন পানী কি ধুনীয়াকৈ উঠিও গৈছিলে পানীডাল আৰু এইবিলাক সব পানী পানী আৰু পানী চাৰিওফালে কেৱল পানী ধৰক আমাৰ যিটো নাম মন্দিৰ আছিলে চাকি দিয়া কিমান পানী হৈছে এয়া হ'ল থাৰ্ড এপিডিএফ খজুৱা বিলৰ দৃশ্য আৰু যিহেতু মানুহজনৰ আজি বাৰ্থডে মানে জন্মদিন সেইকাৰণে দোকান চোকান চব বন্ধ হয় পানীৰ কাৰণে কিনো দিম বুলি ভাবি ভাবি ভাবিলোঁ ঘৰতে কেকটো বনাই দিওঁ চ' বনাই আছোঁ অলপ চলপ ভালকৈ নাজানো চ' এতিয়া কেকটো পাতি দিছোঁ বাৰু দেখাই আছোঁ ৰ'ব আপোনালোকক দি দিছোঁ কেকটো বেছি সময় হোৱা নাই দিয়া তথাপিও বনাই আছোঁ আৰু কেক এটা দিম বুলি যিহেতু ভাবিছোঁ চ' কেনেকুৱাকৈ বনাওঁ ভালকৈ নাজানো চ' অলপ অলপ জানো গোটেই নজনাও নহয় চ' আপোনালোকেও দেখাম কেনেকুৱা লাগে আপোনালোকে ক'ব ভিডিঅ'টো চাই থাকিব বলক মোৰ ছাৰপ্ৰাইজটো এতিয়া মিষ্টাৰ নাই ডিউটি গৈছে এতিয়া বাঢ়িছে আপোনাৰ আঠটা বাজিছে এইটো ঘড়ী আঠটা বাজিছে আৰু মিষ্টাৰ আহিব ৰাতি যিহেতু ডিউটি গৈছে চ' সেইখিনি সময়তে মই এতিয়া কেকটো বনাই ধুনীয়াকৈ ফ্ৰিজত থৈ দিওঁ আৰু ৰাতি আহিলে কেক কাটিম কাৰণ দিনত সন্ধিয়া কাটিবলৈ মানুহে যিহেতু নাথাকিব বাৰ্থডে বয় নাথাকিলে কেক কোনে কাটিব মই অকলে কাটিলেহে হ'ব চাই থাকিব ৰাতি দহটা এয়া আমাৰ এইখন ইউনিভাৰ্চিটিত গিফ্ট দিছিলে ভাইটিয়ে আৰু আমাৰ বিয়াৰ ফটো বাৰু লৈ আহোঁ মিষ্টাৰে গমেই নাপায় বাৰ্থডে বয় বাৰ্থডে বুলি বাকীটো বাৰু পেণ্ডিং থাকিল কেকটো সঁচাকৈ চলিছেনে ৰ এনেই ছাৰপ্ৰাইজটো ভাল লাগিছে নাই কেকটো ভাল লাগিছে নাই তোমাৰ কি বুলি লিখাটো হৈছেনে হে দেইদা কেক কাট কাট তাৰপৰা ৰখি ৰখি মোৰ খাওঁ খাওঁ লাগি যায় আকৌ চা আগত হৈ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে ডিয়াৰ পাপা নিজে নিজে কৈ যাওঁ হেপি বাৰ্থডে টু ইউ তে ধৰ তথাপিও ছাৰপ্ৰাইজটো দিলোঁ ভাল লাগিল বেয়া লাগিল নাজানো ভালেই লগা বুলি কৈছে বাৰু আপোনালোকেও উইচ কৰিব যাতে ভাল হয় অলপ শকত চকতো হয় খাই খাই খাইটো শকত হয় আৰু
বেশ ভিডিওবিলাক লাইক শেয়ার করে দিব আর নেক্সট ভিডিও আকো লাগ পাম আজি এটা সরু ভিডিওতো বানালো বার্থডে বলে কারণ গিফট দিবলে বেলেগ বস্তু নাই যেহেতু দোকানবিলাক বানপানী এতিয়ালে পানি কমাই নাই কমিছে তথাপিও পানি আছে আমার ইয়াত সেই কারণে কেকটা দিলু লোকে একদম পুরা খাই আছে কালে মুখে লগাই লাভ নাই গালা লগালে স্কিনটো বেয়া হব হয় না কলা আর কলা হব বহিলে পুরা খাই আছা আর খাবাই আছা খা পুরা খাই বহি লৈছি